हेलो एवरीवन की खबर आपनलोकर सो मैं इतना कसो सके गेट तो चाहिए गमे पासे मैं इतना हाजू थका पमकार सन्मुख मैं गेटर सन्मुख और सोमाम और गेटत कि पूरा ट्राफिक आसे सो ये रखी सो आम अलरेडी सोमाल गई आसा रास्ता दी और यस्ता चाहिए इनक लगे हेरी शिलंग गई आसो सके ना एक बारे नाम हाजू थका पमकार भर गई आसो सो আপনালকে চাই থাকিব সম্পূর্ণ ব্লগটো স্কিপ নকৰাকে আৰু যোনে ভাবিছে হাজু টাইব পমকাত সো তা হিয়তৰ কাৰণে পুৰা হেল্পফুল হ'ব আজিৰ ব্লগটো সো আপোনালোকে স্কিপ নকৰাকে সম্পূৰ্ণ ব্লগটো চাই থাকিব আৰু খুব ধুনীয়া এটা ঠাই খুব ধুনীয়া এটা জায়গা কিন্তু ৰাস্তাটো বহুতে ৰিস্কি সো আপোনালোকে চাই থাকক মই ভিতৰলৈ যাও আপোনালোকৰ লগত শেয়াৰ কৰিম ভিতৰত কি কি আছে सो फ्रेंड्स आम मेन प्लेस पा गलो सो ये ठाई से कार पार्किंग ठाई सो इते आम कार पार्किंग करे भर सोम बोलक अपना चाय थक फ्रेंड्स आम भर सोम अलरेडी और यह सम्मुखर घर जो देखा पासी क्या सामग्री रखा घर आरो इफाले एटा घर आछे रंदनी घर आरो एटु होइसे मेन प्लेस इयाते मानुहे आहे कि मानत राखिले होरुते हुना पाइछु जे पमक्कात माने मानत राखे सो आजि फाइनली आहे गेलु सो ब्लग भितरत थुमाय किने आपनलोकर लगत शेयर करू आरो आपनलोके बेया ना पाबो मै भिडियो बनाय आछु कारणे सो आपनलोकर लगत शेयर करिम बुली मै भिडियोटु बनालु आरो फ्रेंड्स एखन मजार होइसे हजरत शाह सुल्तान गियासुद्दीनर कब्रस्तान सो इयाते लिखि दिसे চাওক আৰু এইখন চাইছে মসজিদৰ দানৰ পাত্ৰ সো যোনে যোনে মানে দান দিব খোজে ইয়াত আহি কিনে দান দিব পাৰে সো সেইখন হৈছে দান পত্ৰ আৰু ইফালে হৈছে মহিলা পুৰুষ মানে সবেই আছে ইফালে সবেই আমিন ধৰিছে আৰু ইহঁতে বহুত দূৰ দূৰণিৰ পৰা আহিছে ইহঁতৰ কিবা মানত আছিল সেয়া মানত পূৰণ কৰিবলৈ ইয়ালৈ আহিছে সো ভিডিঅ' এটা বনালোঁ আপোনালোকে বেয়া নাপাব যে ইয়াত আহি কিনে ভিডিঅ' আকৌ বনাই আছে সো আপোনালোকৰ লগত যা শ্বেয়াৰ কৰিলোঁ ভিতৰৰ প্লেসখিনি ভিতৰত কি কি আছে এইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু ব্লগ বাহিৰলৈ যাওঁ বাহিৰলৈ যাই কিনে কি আছে সেইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু ইয়াৰ গছডাল চাইছেনে বহুতে সূতা বান্ধিছে মই এইটো ফাৰ্ষ্ট টাইম দেখা পালোঁ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ মোৰ আপোনালোকে আগতে দেখা পাইছে নেকি প্লিজ কমেণ্ট কৰি জনাব আৰু ইয়াৰ হৈছে মহিলাসকলৰ নামাজ পঢ়াৰ ঘৰ এই ৰুম আৰু এইফালে বিল্ডিং আছে ফাৰ্ষ্ট ফ্ল'ৰ আছে আৰু গ্ৰাউণ্ড ফ্ল'ৰ আছে সবতে মানে ভাগ ভিতৰা কৰি মানে ৰুমবোৰ দিয়া আছে উভয়ে পুৰুষ মহিলা সবে ইয়াত নামাজ পঢ়িব পাৰে আৰু ৰেষ্ট ল'ব পাৰে যিহেতু বহুত দূৰ দূৰণিৰ পৰা আহে চ' ইয়াতো ৰেষ্টৰ দৰকাৰ হয় চ' ৰেষ্ট ল'ব পাৰে আৰু ইয়াতে এখন চালে এখন কবৰস্থান আৰু সন্মুখত আৰু এখন চাই আছোঁ কবৰস্থান চ' ইফালে মানুহকেইজন বহি আছে আৰু ইয়াতে ইহঁতে চাগে বহুত দূৰ দূৰণিৰ পৰা আহিছে বেগ পত্ৰ দেখা পাই আছোঁ চ' মই যে ফাৰ্ষ্ট টাইম ইয়াৰ আগত আহিছোঁ তেতিয়া আপোনালোকৰ লগত ব্লগ শ্বেয়াৰ কৰা নাছিলোঁ চ' তেতিয়া মই এইখন ৰাস্তা দি আহিছিলোঁ মানে সোমাইছিলোঁ ভিতৰলৈ আৰু এইবাৰ সিফালে দি আহিলোঁ আৰু ইয়াত চাইছে ইয়াতেও আৰু এখন কবৰস্থান আছে আৰু ইয়াতে মানুহে হেৰি কৰি আছে উজু কৰি আছে চ' এতিয়া আমি যামগৈ সো এতিয়া যোৱাৰ টাইম হৈছে আমাৰ সন্ধিয়া হ'বলৈ গৈ আছে আৰু ইয়াতে চাইছিলে দোকানবোৰ দেখি কিনে এনেকুৱা লাগিছে কিবা এটা লওঁ চ' থাকিব নোৱাৰিলোঁ দোকানত সোমায়ে পৰিলোঁ কিবাকিবি পচন্দ হ'ল আৰু কিবাকিবি চাইও আছোঁ চ' ব'লক আপোনালোকক দেখাম কি কি চাই আছোঁ বহুতে ধুনীয়া ধুনীয়া বস্তু চাইছেনে চব দোকানবোৰত মানে চেম চেমে বস্তু বাট বহুতে ধুনীয়া ধুনীয়া বস্তু চ' আমি এইটো দোকানত সোমালোঁ আৰু মই অলৰেডি এটা লোটাছ ফুলো লৈ ল'লোঁ আৰু কিবা ল'ব পাৰোঁ নেকি চাই আছোঁ আৰু সন্মুখত যে কলা হেৰিটো দেখা পাইছে চেইন এইটো চেইন লৈছোঁ এটা ভাল লাগিছে পুৰা লাইটিং দিয়ে চেইনডালৰ আৰু ইফালে আৰু এটা বস্তু চালোঁ চাওক এইটো বস্তু পচন্দ হৈছে চ' বহুত ইয়াতে চোৱা লিখা আছে চ' এইটোও লৈ ল'লোঁ আৰু ইফালে ভাবিলোঁ আৰু এটা মানে এইটো ছাইডৰ পৰা আহি কিনে এটা ভিডিঅ' লৈ লওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু সেইটো মাজাৰৰ সন্মুখতে এই এখন কবৰস্থান আছে ইয়াতেও এখন কবৰস্থান আছে চ' ইয়াতেও মানুহ আছে ইয়াতেও মানুহ আহে চ' এইখনো ধুনীয়া এটা প্লেচ হজৰত কালুদেৱানৰ কবৰস্থান এইটো এতিয়া লিখা আছে ওপৰত আৰু এতিয়া আমাৰ যোৱা টাইম হৈছে চ' কাৰ পাৰ্কিং কৰা ঠাইত আহি গ'লোঁ আৰু ইফালে
আমি অলরেডি আহি গেছো ইয়াতে রখি কিনে অল্প রাস্তার ভিউটো লই আছো। সো ফ্রেন্ডস, আজির ব্লগটো কেনে লাগিল প্লিজ কমেন্ট করে জানাবো, আর আপনাদের আহিব বিচারে আহিব পারে। সো আজির কারণে বাই বাই, আকো লগ পাম নেক্সট ব্লগত।